এবিলাকৰ স্কোপ থাকে রাইজে মনত অলরেডি ঠিক কৰি থৈছে বিজেপিক এবাৰ বিদায় দিম আপে যদি তিনটাত খেলে ইতিমধ্যে তেওঁলোকে কৈছে আপোনাকেও কৈছে খেলিম বুলি বা ডিফুট তেওঁলোকে যেটো সিপিএমএ কৈছে সিপিএমএ খেলিম বুলি কৈছে গতিকে তেওঁলোকে যদি খেলে তো কংগ্ৰেছে নাথাকিব আৰু তেতিয়া কংগ্ৰেছে হয়তো গোটেইকেইটা প্ৰাৰ্থী দিবলৈ তেওঁলোক বাধ্য হ'ব কালি ভূপেন বৰা এক প্ৰকাৰে স্পষ্টই কৰিছে তেতিয়া হয়তো সেই আপোনালোকৰ মানুহটো আন ফৰ্মুলাত নাথাকিবগৈ সেইটো সময়ত আহক এইটো সময় আছে নহয় এতিয়াও আলোচনা চলি আছে কালি কৈছে কিন্তু চল্লিছজন মাজত নাই বুলি কৈছে চল্লিছদিনৰ মাজত নাই বুলি কৈছে এতিয়াও সময় আছে আলোচনা চলি আছে আমি আশাবাদী দেই আমি আশাবাদী যেতিয়া সবরে লিষ্টবিলাক ওলাব তেতিয়া হব কারণ এতিয়াও চলি আছে আর নমিনেশনের আগদিনাখনলৈকে এইবিলাকৰ স্কোপ থাকে মেল মিটিং আপোনালোকৰ মিটিং হৈ আছে বা এতিয়ালৈকে আপোনালোকে এটা প্ৰস্তুত কৰিব পৰা নাই কোন সমষ্টিত কিবা কি প্ৰস্তুতি কৰিব পৰা নাই কিন্তু সেই মুহূৰ্তত কিন্তু বিজেপিয়ে ইতিমধ্যে আজি প্ৰাৰ্থী তালিকা তেওঁলোকে ঘোষণা কৰিব বা তেওঁলোকে যথেষ্ট আগবাঢ়ি গৈছে কৰক সেইটো কথা লৈ কি আছে আমিতো আৰু ক'ৰবাত আপোনাক পিছ কৰি আছো বুলি ভাবে নাই সেইটো নাভাবো তেনেকুৱা কথা নাইকিয়া আগত কৰিলে কি কথা আছে পিছত ৰাইজেহে ভোট দিব ৰাইজে অলৰেডি ডিচাইড কৰিয়েই থৈছে বিজেপিয়ে এমাহৰ আগত কৰক ছমাহৰ আগত লিষ্ট ডিক্লেয়াৰ কৰক রাইজে মনত অলরেডি ঠিক কৰি থৈছে বিজেপিক এবাৰ বিদায় দিম আপে যদি তিনটাত খেলে ইতিমধ্যে তেওঁলোকে কৈছে আপোনালোকেও কৈছে খেলিম বুলি বা ডিফুট তেওঁলোকে যিটো সিপিএমএ কৈছে সিপিএমএ খেলিম বুলি কৈছে গতিকে তেওঁলোকে যদি খেলে তো কংগ্ৰেছে নাথাকিব আৰু তেতিয়া কংগ্ৰেছে হয়তো গোটেইকেইটা প্ৰাৰ্থী দিবলৈ তেওঁলোক বাধ্য হ'ব কালি ভূপেন বৰা এক প্ৰকাৰে স্পষ্টই কৰিছে তেতিয়া হয়তো সেই আপোনালোকৰ মানুহটো আন ফৰ্মুলাত নাথাকিবগৈ সেইটো সময়ত আহক এইটো সময় আছে নহয় এতিয়াও আলোচনা চলি আছে কালি কৈছে কিন্তু চল্লিছজন মাজত নাই বুলি কৈছে চল্লিছদিনৰ মাজত নাই বুলি কৈছে এতিয়াও সময় আছে আলোচনা চলি আছে আমি আশাবাদী দেই আমি আশাবাদী যেতিয়া সবরে লিষ্টবিলাক ওলাব তেতিয়া হব কারণ এতিয়াও চলি আছে আর নমিনেশনের আগদিনাখনলৈকে এইবিলাকৰ স্কোপ থাকে মেল মিটিং আপোনালোকৰ মিটিং হৈ আছে বা এতিয়ালৈকে আপোনালোকে এটা প্ৰস্তুত কৰিব পৰা নাই কোন সমষ্টিত কিবা কি প্ৰস্তুতি কৰিব পৰা নাই কিন্তু সেই মুহূৰ্তত কিন্তু বিজেপিয়ে ইতিমধ্যে আজি প্ৰাৰ্থী তালিকা তেওঁলোকে ঘোষণা কৰিব বা তেওঁলোকে যথেষ্ট আগবাঢ়ি গৈছে কৰক সেইটো কথা লৈ কি আছে আমিতো আৰু ক'ৰবাত আপোনাক পিছ কৰি আছো বুলি ভাবে নাই সেইটো নাভাবো তেনেকুৱা কথা নাইকিয়া আগত কৰিলে কি কথা আছে পিছত ৰাইজেহে ভোট দিব ৰাইজে অলৰেডি ডিচাইড কৰিয়েই থৈছে বিজেপিয়ে এমাহৰ আগত কৰক ছমাহৰ আগত লিষ্ট ডিক্লেয়াৰ কৰক রাইজে মনত অলরেডি ঠিক কৰি থৈছে বিজেপিক এবাৰ বিদায় দিম আপে যদি তিনটাত খেলে ইতিমধ্যে তেওঁলোকে কৈছে আপোনালোকেও কৈছে খেলিম বুলি বা ডিফুট তেওঁলোকে যিটো সিপিএমএ কৈছে সিপিএমএ খেলিম বুলি কৈছে গতিকে তেওঁলোকে যদি খেলে তো কংগ্ৰেছে নাথাকিব আৰু তেতিয়া কংগ্ৰেছে হয়তো গোটেইকেইটা প্ৰাৰ্থী দিবলৈ তেওঁলোক বাধ্য হ'ব কালি ভূপেন বৰা এক প্ৰকাৰে স্পষ্টই কৰিছে তেতিয়া হয়তো সেই আপোনালোকৰ মানুহটো আন ফৰ্মুলাত নাথাকিবগৈ সেইটো সময়ত আহক এইটো সময় আছে নহয় এতিয়াও আলোচনা চলি আছে কালি কৈছে কিন্তু চল্লিছজন মাজত নাই বুলি কৈছে চল্লিছদিনৰ মাজত নাই বুলি কৈছে এতিয়াও সময় আছে আলোচনা চলি আছে আমি আশাবাদী দেই আমি আশাবাদী